নমস্কাৰ, ধেমাজি পৰিবাৰৰ তৰফৰ পৰা মই অনন্যাই আপোনালোক সকলোকে স্বাগতম জনাইছো আজিৰ সন্ধিয়া লাইভলৈ। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়া লাইভটো চাবলৈ আহিব। সকলো জইন হৈ লওক, বৰ বেছি পলম নকৰি ভিডিঅ'টো আজি ষ্টাৰ্ট কৰি যাব লৈছো। আশা কৰিছো সকলো ভালে আছে আৰু আজি আমাৰ সন্ধিয়াৰ লাইভটো চাবলৈ আহিব। আহক সকলো জইন হওক আৰু আজিৰ ফ্ৰেছ নিউ কালেকশ্যন বিলাক চাওকহি। লগতে তাৰ আগতে যদি পাৰে আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিব, আৰু লগতে শ্বেয়াৰ সকলোকো কৈছো শ্বেয়াৰ কৰি দিবা, সকলোৱে শ্বেয়াৰ কৰি দিব। লগতে আমাৰ পেজটো যোনসকলে ফলো কৰা নাই কাইণ্ডলি আমাৰ পেজটো ফলো কৰি দিব, যাতে মই লাইভ অহা আপোনালোকে গম পায় আৰু অহাৰ লগে লগে গম পাই পিনে আমাৰ লাইভটো যাতে চাব আহিব পাৰে কাইণ্ডলি আমাৰ পেজটো ফলো কৰি দিব। ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। আজিও খুবেই সুন্দৰ সুন্দৰ মিচিং লগতে অসমীয়া ডিজাইনৰ বহুত বেলেগ চাদৰ মেখেলাৰ যোৰাৰ কালেকশ্যন আহিছে। যিমানখিনি কালেকশ্যন আহিছে তাৰ ভিতৰতে আজি বহুত বেলেগ যোৰা মই দেখাম। আহক জইন হওক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। এযোৰ ডুৱেল টনৰ ডুৱেল শ্বেডৰ এযোৰ কটন নুনি চাদৰ মেখেলাৰ যোৰাৰ সৈতে এইযোৰ আপোনাৰ বাণীটো ডাইট নুনি বৈ দিছে, মানে কালাৰ কৰি পিনে নুনি বোৱা হৈছে, সেইটোকে ডাইট নুনি বুলি কোৱা হয়। কটনত আপোনাৰ বাণীটোত ডাইট নুনি বৈ দিছে। কাপোৰযোৰ বহুত বেছি মৰম লগা হয়, মই খুলি পিনে দেখাই দিব লৈছো। তাৰ আগতে কমেণ্ট পঢ়ি লওঁচোন দুটামান কোনে কোনে দিছে। জ্যোতিস্মিতা বাইদেউ হাইবা বুলি দিছে, হেল্ল' জ্যোতিস্মিতা, থেংক ইউ কমেণ্ট কৰাৰ কাৰণে, ভেৰি গুড ইভিনিং দেই, জইন হোৱাৰ কাৰণে থেংক ইউ। হেমা দলে বাইদেউ ভেৰি গুড ইভিনিং, জইন হোৱাৰ কাৰণে ধন্যবাদ। ভিডিঅ'টো ষ্টাৰ্ট কৰি যাব লৈছো। এইযোৰ এযোৰ খুবেই সুন্দৰ কটন নুনি চাদৰ মেখেলাৰ যোৰা হয়। কাপোৰযোৰৰ কালাৰটো হৈছে নেভি ব্লু কালাৰত। ইয়াতে আপোনাৰ ফুলখিনি আছে এনেদৰে তামাগুণা, আৰু এইটো হৈছে আপোনাৰ মুগা কালাৰৰ সূতাৰে ৱৰ্ক কৰি দিছে। গাটোত আপোনাৰ এনেদৰে সৰু সৰুকৈ কিংখাপ বুটা দি দিছে। থেংক ইউ চ' মাছ, থেংক ইউ চ' মাছ। এখন থাকিব আপোনাৰ মেখেলাখন, এয়া দেখা পাইছে মেখেলাখনৰো ওপৰলৈকে কিংকাপ বুটাৰে ৱৰ্ক কৰি দিছে। লগতে এইকেইটা চাইডৰ পাৰি থাকিব আৰু ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি। আৰু কাপোৰযোৰ পচন্দ হলে হোৱাটছএপ কৰিব, আমাৰ পৰা সংগ্ৰহ কৰিব পাৰিব মাত্ৰ 2200, 2200 টকাতে ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। নেক্সটত দেখাব লৈছো এইবাৰ এইযোৰ হৈছে চেবি নুনি হোৱাইট কালাৰৰ, মানে হোৱাইট কালাৰৰ কদমিনীত নুনি বোৱা এযোৰ চাদৰ মেখেলাৰ যোৰা। এযোৰ হৈছে আপোনাৰ আহল বহল ধুনীয়া দীঘল জোখৰ হয়, হুকত ওখ ডাঙৰ মানুহৰ কাৰণে ধুনীয়াকৈ হব। চাইড বৰ্ডাৰটো এনেদৰে ফিক্সকে বৈ দিছে মাল্টি কালাৰত, আৰু আচলৰ ডিজাইনটো হব এইটো, এয়া দেখা পাইছে। এয়া হৈছে আচলটো, ইয়াত আছে আপোনাৰ ব্ৰকেট ঘাই আৰু ফুলখিনি অকমান এনেদৰে বৈ দিছে। গাটোত দুটাকে বুটা থাকিব, চাইড বৰ্ডাৰটো এনেদৰে চেল্ফ বৰ্ডাৰ, ফুলখিনি মাল্টি কালাৰত এনেদৰে গোটেই চাইডে চাইডে খুবেই সুন্দৰকৈ বৈ দিছে। আৰু কাপোৰযোৰ হৈছে চেমি নুনি, পচন্দ হলে হোৱাটছএপ কৰিব। এই বগা চাইড বৰ্ডাৰ ফিক্স থকা পদ্মিনী সূতাৰে ৱৰ্ক কৰা এই যোৰাযোৰ ল'ব পাৰিব অলনি 4550, 4550 টকা। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, কাৰণ এইবিলাক যোৰা বহুতে বিচাৰি থাকে আৰু একেবাৰে কম ৰেঞ্জতে আপোনালোকে ল'ব পাৰিছে যিহেতু দাম বহুত কমি আছে। মাত্ৰ 4550 টকাতে এই চেমি নুনি খুবেই সুন্দৰ বগা যোৰাযোৰ ল'ব পাৰিব। এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, কাৰণ এইবিলাক যোৰা দেখাৰ লগালগ আমাক হোৱাটছএপত ফটো পঠিয়াই দিয়ে, লৈ লয় আৰু লগালগ, মানে লগালগ লৈয়েই লয়, তো সেইটো কাৰণে সোনকালে কৰি দিব যাৰ লাগে। ডলি শইকীয়া ভেৰি গুড ইভিনিং, জইন হোৱাৰ কাৰণে থেংক ইউ, তোমাৰ গিফ্টটো পঠিয়াই দিয়া হ'ল, পালা নে নাই জনাবা। তো নেক্সট তোমাৰ দেখুওৱা হৈছে এযোৰ, দেখাব লৈছো এইযোৰ আনকমন গ্ৰীণ কালাৰ, এইযোৰ পেৰট গ্ৰীণো নহয় লাইট গ্ৰীণো নহয়, কালাৰটো অকণমান আনকমন আপোনাৰ টাৰ্কিছ ব্লু কালাৰৰ, যোনটো খুবেই সুন্দৰ এটা আনকমন গ্ৰীণ হয় সেইটো কালাৰত আছে। কাপোৰযোৰ হৈছে পিয়ৰ পদ্মিনী কটনৰ, ফুলখিনিও কৰা গৈছে পদ্মিনী সূতাৰে। আচলটোত আপোনাৰ এনেদৰে বিচনী ঘাই কৰি দিছে আৰু ফুলখিনি বিৰাটেই সুন্দৰ এইটো ফুলৰ ডিজাইনত কৰি দিছে। লগতে থাকিব এইখন মেখেলাখন, এয়া দেখা পাইছে সুন্দৰ ফিনিচিং হয়, কালাৰ কম্বিনেশ্যনো বহুত বেছি মৰম লগা, বিশেষকে পাৰ্পল কালাৰটো বৈ দিয়াৰ কাৰণে বহুত বেছি আনকমন লাগিছে। আৰু ব্লাউজৰ হাতত থাকিব এটা পাৰি, ফুল পতি থকা যোৰা হয়, পচন্দ হলে হোৱাটছএপ কৰিব, 4300 টকাত এই যোৰাযোৰ ল'ব পাৰিব। পিয়ৰ পদ্মিনী বাই পদ্মিনী, ফুল পতি থকা আৰু ব্লাউজৰ হাতত এই ফুলৰ ৱৰ্কটো থকা এযোৰ পিয়ৰ পদ্মিনী কটনৰ আনকমন কালাৰৰ এযোৰ মিচিং যোৰা, মাত্ৰ 4300 টকাত এই যোৰাযোৰ ল'ব পাৰিব। পচন্দ হলে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত আমাৰ দেখাব লৈছো ৰয়েল ব্লু কালাৰ চিংগল চাদৰ, ভেৰি গুড ইভিনিং চিত্ৰলেখা হালৈ বাইদেউ, ভেৰি গুড ইভিনিং চয়নিকা বাইদেউ, বহুত
কি? অ অ থ্যাংক ইউ সো মাচ সৰণিকা বাইদেউ। এয়া হৈছে আপোনাৰ ৰয়েল কালাৰৰ পাৰি। এই বুটা থকা চাদৰ আহিলে এগৰাকী জনাব কৈছিল, কিন্তু আমি পাহৰি থাকিলো জনাবলৈ কাৰণে। আজি যি আহিছে লগালগ মই লাইভতে দেখাই দিছো, যদি লাগে হোৱাটছএপ কৰিব। চেমিনুনি বহুত ধুনীয়া, পিন্ধিবলৈ বহুত আৰামদায়ক। প্ৰাইচ মাত্ৰ থাকিব 1450, 1450 টকাত এই চেমিনুনি পাইপ চাদৰখন ল'ব পাৰিব। যদি পচন্দ হৈছে আমাৰ হোৱাটছএপতে যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট আমাৰ দেখাব লৈছো এযোৰ কটন নুনি যোৰা, এবাৰ য়েল্ল' কালাৰ নহয়, এইটো আপোনাৰ লাইট পাৰ্পল কালাৰ এযোৰ কটন নুনি যোৰা দেখাব লৈছো। খুবেই সুন্দৰকৈ ইয়াতে পিংক আৰু তামাক চিলভাৰ কালাৰ ৱৰ্ক আছে। কালাৰ কম্বিনেশ্যন বহুতেই ধুনীয়া। থেংক ইউ চ' মাছ নিতুমণি বাইদেউ, থেংক ইউ শ্বেয়াৰ কৰাৰ কাৰণে ধন্যবাদ। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, লেভেণ্ডাৰ কালাৰৰ কটন নুনি, খুবেই মৰম লগা যোৰা হয়। আৰু কাপোৰযোৰৰ আপোনাৰ কোৱালিটি বহুত বেছি ভাল হয়। আমাৰ ভাল কোৱালিটিৰ কাপোৰ আপোনালোকক দি থকা হৈছে। লগতে এইখন থাকিব আপোনাৰ মেখেলাখন, মেখেলাখন থাকিব এইখন চাইডৰ পাৰিটো হৈছে, এয়া দেখা পাইছে, এইটো ব্লাউজৰ হাতৰ বাবে চাইডৰ পাৰিকেইটাও এনেদৰেই থাকিব, এইকেইটা চাইড পাৰি। আৰু এইযোৰ ল'ব পাৰিব আমি 2200, 2200 টকা। যদি পচন্দ হৈছে এতিয়া হোৱাটছএপত যোগাযোগ কৰিব। খুবেই মৰম লগা কালাৰ কম্বিনেশ্যনৰ এযোৰ, মৰম লগা কালাৰৰ যোৰা, পচন্দ হলে এতিয়া হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব। নেক্সট আমাৰ দেখাব লৈছো মাতৃৰ হালত বোৱা এযোৰ চেমিনুনি পিংক কালাৰ, ৰাণী পিংক কালাৰৰ পখিলা ৱৰ্ক কৰা যোৰা। আৰু দাম এতিয়া বহুত কমি আছে, আপোনালোকে মাত্ৰ এই কাপোৰযোৰ ল'ব পাৰিব 2900, 2900 টকা। কাপোৰযোৰ আপোনাৰ আহল বহল আছে, ওখ ডাঙৰ মানুহৰ কাৰণেহে হ'ব দেই, ওখ ডাঙৰ মানুহৰ কাৰণে হ'ব, বহুত বেছি ওখ ডাঙৰ মানুহৰ কাৰণেও হ'ব। আৰু মানে বেছি অকমান চাপৰ হলে মানে নহব কাপোৰযোৰ, কাৰণ চাদৰখন অকমান দীঘল আছে। এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো দেখা পাইছে, চ' মই দেখাই দিছো মোৰ কাৰণে বা মোতকে ওখ ডাঙৰ মানুহৰ কাৰণে হব। মই এয়া দেখাই দিব লৈছো কিমান জোখৰ হয় কাপোৰযোৰ। মোৰ কাৰণেও আপোনাৰ তলৰ লোকেই পাবগে, মানে এনেকুৱা ধৰণৰ হয়, মানে ওখ ডাঙৰ হলে মানে আৰামছে হৈ যাব এই কাপোৰযোৰ। এয়া দেখা পাইছে এনেধৰণৰ থাকিব। যদি কাপোৰযোৰ পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। এইযোৰৰ প্ৰাইচ থাকিব 2900, এতিয়া হোৱাটছএপত যোগাযোগ কৰিব। নেক্সটত দেখাব লৈছো এইযোৰ, এইযোৰ হৈছে পিংক কালাৰ, হট পিংক কালাৰৰ যোৰা, বহুত কমতে দিয়া হব এই কাপোৰযোৰ। এইযোৰ আকৌ অকমান চুটিহে আছে দেই, মানে আপোনাৰ একেবাৰে পাৰফেক্টলি জোখৰ হয়, বেছি চুটিও নহয় বেছি দীঘলো নহয়। কিন্তু মানে সেই কাপোৰযোৰ যেনেকে তলৰ লোকে পাইছে সিমান বেছি তলৰ লোকে নেপায়। আৰু মই আপোনালোকক অনুমানটো দি দিছো, এয়া দেখা পাইছে বহুত বেছি চুটিও নহয় বহুত বেছি দীঘলো নহয়, পুৰা ঠিক জোখৰ হয়। মইতো কাপোৰৰ ওপৰত মেৰিয়াই পিন্ধিছো, মোৰ কাৰণে আৰামছে হৈ যাব, বেছি ওখ ডাঙৰ মানুহৰ কাৰণে নহব। আৰু এই কাপোৰযোৰ হৈছে আপোনাৰ আচলৰ ডিজাইনটো হব, এইটো পিয়ৰ পদ্মিনী বাই পদ্মিনী, ফুলখিনিও পদ্মিনী সূতাৰেই ৱৰ্ক কৰা হৈছে। আৰু লগতে থাকিব এইকেইটা চাইডৰ পাৰিকেইটা, ডাঙৰ ডাঙৰকে ফুল পতি বৈ দিছে কাপোৰযোৰৰ পতিকেইটা, এনেদৰে স্কাই ব্লু আৰু ব্লেকত থাকিব। চেমিনুনি হেভি দেখাবচোন, ঠিক আছে কাবেৰী বাইদেউ, ভিডিঅ' চাই থাকিব দেখাই দিম। এয়া হৈছে ব্লাউজৰ পিচটো, হাতত আপোনাৰ হেভি ৱৰ্ক থাকিব। লগতে থাকিব এখন মেখেলা, বহুত বেছি ধুনীয়া ফিনিচিঙৰ এযোৰ, হট পিংক কালাৰৰ পিয়ৰ পদ্মিনী মিচিং যোৰা। এণ্ড এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 3850, 3800 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। টচৰ ৰিহা চাদৰ দেখাব, ঠিক আছে প্ৰিয়ংকা বাইদেউ, হেভি চেমিনুনি আৰু টচৰ চাদৰ আনি দিবা দেই। আপুনি পিন্ধি থকা যোৰৰ দাম কিমান হয়? 6400 হব এযোৰ প্ৰাইচ, পিয়ৰ ডি এম চি ৱৰ্ক হয় মই পিন্ধি থকা যোৰ, বাকী ৰেডি টু ৱেৰো কমপ্লিটলি হৈ আছে। এইখন থাকিব আপোনাৰ মেখেলাখন, লগতে চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব। এইযোৰ হৈছে কটন নুনিৰ যোৰা আৰু খুবেই সুন্দৰ, চাইড পাৰি কেইটা দেখা পাইছে। আৰু ব্লাউজৰ হাতৰ বাবেও এটা পাৰি থাকিব। এইখন থাকিব মেখেলাখন, এয়া দেখা পাইছে, ওচৰৰ পৰা আমি এবাৰ দেখাই দিছো এইটো ঘাইটো, এইখন মেখেলাখনৰ ফুলখিনি। কাপোৰযোৰ কালাৰটো হৈছে লাইটেষ্ট স্কাই ব্লু কালাৰ, দেখাত অকমান বগা বগাই লাগি গৈছেগে, বাট বগা নহয়, একেবাৰে লাইটেষ্ট স্কাই ব্লু কালাৰটো হয়। এণ্ড এই কটন নুনিৰ যোৰ গৰমত পিন্ধিবলৈ খুবেই ভাল পাব, কাৰণ লাইট কালাৰৰ হয়। প্ৰাইচ মাত্ৰ 2200, 2200 টকাত ল'ব পাৰিব, ফাৰ্ষ্ট চাইছো। থেংক ইউ চ' মাছ, প্লিজ ভিডিঅ'টো লাইক আৰু আমাৰ পেজটো ফ'ল' কৰি দিব। যোনসকলে ফাৰ্ষ্ট জইন হৈছে প্লিজ ভিডিঅ' লাইক আৰু ফ'ল' কৰি দিব। গুড ইভিনিং, আজি প্ৰথম তোমাৰ লাইভ চাইছো। অ'কে প্ৰণামী বাইদেউ, প্লিজ আমাৰ ভিডিঅ'টো লাইক আৰু ফ'ল' কৰি দিব, যাতে ভাল লাগিলে মানে কৰি দিব আৰু, ধুনীয়া লাগিছে। থেংক ইউ লিলি বাইদেউ, পৰি বাইদেউ, কি বুলি কৈছে, শ্বেয়াৰ কম্পিটিশ্যন মানে কি, আমাৰ কম্পিটিশ্যন হিচাপে কম্পিটিশ্যন কৰা নহয়, প্ৰত্যেক
সপ্তাহে সপ্তাহে আমাৰ দুইগৰাকীৰ নাম ঘোষণা কৰা হয়, আৰু যোনে ৰেগুলাৰলি শ্বেয়াৰ কৰি গৈছে ডলি শইকীয়াটো পায়েই থাকে বুলি ক'ব লাগিব। লাষ্ট টাইমো তাই পাইছে, আৰু আমাৰ মানে নতুন নতুন গ্ৰুপতে জইন হৈছে আৰু পাই আছে। তো তুমিও যদি জইন হবলে বিচাৰা, খালি মানে আমাৰ হেৰিটো সেইটোৱে হৈছে যে বেছি বেছি শ্বেয়াৰ কৰিলেও নকৰিলেও ৰেগুলাৰলি ডেইলি শ্বেয়াৰ কৰি যাবা, আৰু তুমিও নিশ্চয় গিফ্ট পাবা। তো জইন হৈ ল'বা আমাৰ গ্ৰুপত আৰু মানে আমাৰ হেৰি হোৱাটছএপত, আৰু শ্বেয়াৰ কৰি থাকিবা, গিফ্টটো পাই থাকিবা। নেক্সট দেখাবলৈ হৈছে এইযোৰ অকমান হেভিত দেখাবলৈ হৈছে চেমিনোনি যোৰা। আচলৰ ডিজাইন হ'ব এইটো, চাইডৰ পাৰিটো লগালগ আমাৰ চিলাই কৰি পিনে থুপি চুপি কমপ্লিটলি খুৱাই পিনে ধুনীয়া কৰি ৰাখিছে। এইযোৰ ইনষ্টাগ্ৰামৰ কাৰণে ৰেডি কৰি ৰখা হয়। আমাৰ ইনষ্টাগ্ৰামতো বহুত ধুনীয়া ধুনীয়া কাপোৰৰ কিন্তু আপডেট দি থকা হয়। হয়, মই লাইভত দেখুৱা চববিলাক কাপোৰ মই ইনষ্টাগ্ৰামত দেখাবলৈ নোৱাৰো, কাৰণ তাত 15 ছেকেণ্ড 20 ছেকেণ্ডৰ কাৰণেহে দিয়া হয়। ভিডিঅ'টো ইমান বেছি মানে মানে ইমান বেছি দেখাবলৈ পৰা নাযায়, কিন্তু অলপ অলপ টুক টাককে দেখাই থকা হয়। আপোনালোকৰ আপোনালোক ইনষ্টাগ্ৰামটো ফলো কৰি ৰাখিব, তাতো ধুনীয়া ধুনীয়া কাপোৰ পাব। এনেকুৱা ধৰণৰ হেভি ডিজাইনৰ মিচিং যোৰা হওক বা অসমীয়া ধুনীয়া যোৰা হওক পাই থাকিব, তো সেইটো ফলো কৰি ৰাখিব যদি সময় পায়। এয়া হৈছে চেমিনোনি কমপ্লিটলি ৰেডি টু ৱেৰ হৈ থকা পিয়ৰ DMC ৱৰ্কৰ এই মিচিং যোৰাযোৰ ল'ব পাৰিব 6,800 6,800 টকাত কমপ্লিট ৰেডি টু ৱেৰ ল'ব পাৰিব। কমপ্লিটলি ৰেডি টু ৱেৰ হৈ থকা খুবেই সুন্দৰ ফিনিচিঙৰ এই মিচিং যোৰাযোৰ ল'ব পাৰিব চেমিনোনি। গৰমতো পিন্ধিব পাৰিব, পচন্দ হলে হোৱাটছএপত এতিয়াই যোগাযোগ কৰিব আৰু সংগ্ৰহ কৰি ল'ব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। ধুনীয়া লাগিছে কাপোৰবোৰ, থেংক ইউ তনুশ্ৰী, ধন্যবাদ ধুনীয়া লাগিছে বুলি কোৱাৰ কাৰণে শ্বেয়াৰ কৰিছো। অ'কে, থেংক ইউ তনুশ্ৰী। বাই স্ক্ৰীনশ্বট দিব লাগিব নেকি? অ', স্ক্ৰীনশ্বটটো দিব লাগিব, কাৰণ আমি চাওঁ কোনে শ্বেয়াৰ কৰে নকৰে সেইটো আমি চাওঁ। তো স্ক্ৰীনশ্বটটো দিব লাগিব, ৰেগুলাৰলি কৰি থাকিবা আৰু স্ক্ৰীনশ্বটটো দি থাকিবা। নেক্সট আমাৰ এযোৰ খুবেই সুন্দৰ এযোৰ কটন নুনি, খুবেই লাইট কালাৰৰ ধুনীয়া এযোৰ যোৰা দেখাইছো। এয়া হৈছে আচলৰ ডিজাইনটো দেখা পাইছে। গাটোত আপোনাৰ এনেদৰে বুটা থাকিব। কাপোৰযোৰ কটন কেঁচা পাট বুলিও কয়, কটন নুনি বুলিও কয়, আৰু বহুত ধুনীয়া হয়। কাপোৰৰ কোৱালিটিও বহুত ধুনীয়া। আমি কটন নুনি বুলিয়ে কওঁ, বেছি নতুন নতুন নামবিলাক অকমান শিকিব লাগিব লাহে লাহে, কিন্তু মই কৈ আছো আৰু কটন নুনি বুলিয়ে ওলাই যায় মুখৰ পৰা, কটন নুনি বুলিয়ে কোৱা হয়। সেইটো কাৰণে চাইডৰ পাৰি আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব। আৰু এই কাপোৰযোৰ ল'ব পাৰিব 2200 অনলি 2200 টকা। যদি পচন্দ হৈছে হোৱাটছএপতে এতিয়াই যোগাযোগ কৰি ল'ব পাৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট আমাৰ আজি নতুনকে বহুত বিলাক আমাৰ ডেইলি নহলেও আপোনাৰ সপ্তাহৰ মূৰত আপোনাৰ দুবাৰমান আমাৰ টচৰ আৰু ৰিষ্টক হৈ থাকে। চ' সেইটো কাৰণে আমাৰ লাইভত দেখাবলৈ কাৰণে এঘণ্টাৰ লাইভত চববিলাক যিমান নতুন আহে কাপোৰ দেখাবলৈ পৰা নাযায়, হলেও মই দেখাবলৈ চেষ্টা কৰোঁ। আজি যোনকেইটা আহিছে তাৰে ভিতৰত মই কেইযোৰমান দেখাই দিবলৈ কাৰণে লৈছো। বাকী আপোনালোকে আমাৰ অফলাইন ষ্ট'ৰ ধেমাজি ৰিলায়েন্স ট্ৰেণ্ডৰ সন্মুখত, এইটো ৰিলায়েন্স ট্ৰেণ্ড, সিটো চাইডে ৰিলায়েন্স ট্ৰেণ্ড আছে মূৰ্তিকেইটাৰ আগফালে, আৰু এইখন আমাৰ দোকানখন ধেমাজি মেইন তিনিআলি। লোকেশ্যনটো একেবাৰে ইজি লোকেশ্যন হয়, অনন্যা বুলি ক'লে মানে বা পৰিবাৰৰ ওপৰতে আছে। আপোনালোকে নিশ্চয় দেখা পাবই, অনন্যা বুলি লিখা দেখা পাব, আহিলে নিশ্চয় এবাৰ সোমাই যাব। নেশ্যনেল হাইৱেৰ কাষতেই আছে, ডিব্ৰুগড়ৰ পৰা লখিমপুৰ চাইডলৈ যদি যায় বা লখিমপুৰৰ পৰা ডিব্ৰুগড় চাইডলৈ নিশ্চয় আমাৰ নেশ্যনেল হাইৱেতেই দোকানখন আছে, সোমাই যাব পাৰিব এবাৰ, নিশ্চয় সোমাই যাব। সকলোকে কৈছো পিয়ৰ টচৰ যোৰা এখন থাকিব আপোনাৰ মেখেলাখন, খুবেই বেছি মৰম লগা হয়। এয়া হৈছে আপোনাৰ হেৰি পাৰিটো, ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, বাকী চাদৰৰ কাৰণে থাকিব এইকেইটা চাইডৰ পাৰি। কাপোৰযোৰৰ কালাৰ কম্বিনেশ্যনটো বহুত বেছি ষ্টেণ্ডাৰ্ড হয়, বহুত বেছি মাল্টি কালাৰ কৰিছে যদিও বহুত বেছি চিকচিকীয়া নহয়। কাপোৰযোৰ ষ্টেণ্ডাৰ্ড ধুনীয়াকে কৰি দিছে, আৰু বিশেষকে বুটাটো একেবাৰে ধুনীয়া আনকমন বুটা কৰিছে মিনা কৰা। কাপোৰযোৰ পচন্দ হ'লে হোৱাটছএপ কৰিব, ল'ব পাৰিব 6,600 6,600 টকাত ল'ব পাৰিব এই ধুনীয়া আনকমন পিয়ৰ টচৰ যোৰা। পচন্দ হ'লে হোৱাটছএপ কৰিব। লগতে আৰু এটা পাব আপোনালোকে, এইটো এটা ডিজাইনতো আহিছে, মানে সৰু সৰুকে বিন্দি বুটা থকাটো বহুতে বিচাৰিছিলে কিন্তু, তো সেইটো কাৰণে আজি আকৌ ৰিষ্টক হৈছে, সেইবাবে মই দেখাই দিছো। আৰু এইযোৰ হৈছে গোটেই গাতে এনেদৰে বিন্দি বুটা থকা পিয়ৰ টচৰ যোৰা, আচলৰ ডিজাইন হব এইটো। এইকেইটা চাইডৰ পাৰি কেইটা ব্লাউজৰ হাতৰ, এইখন মেখেলাখন আৰু এইটো ব্লাউজৰ হাতৰ বাবে পাৰি। আমাৰ পিয়ৰ টচ ভাল কোৱালিটিৰ পাব। প্ৰাইচ থাকিব এই যোৰৰ মাত্ৰ 6,500 6,500 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। আশী সূতাৰ যোৰা দেখাব, ঠিক আছে আশী সূতাৰ যোৰা দেখাই দিম, বা পেৰত মেখেলা চাদৰ যোৰা ভাল লাগিছে, পেৰত কালাৰ মেখেলা চাদৰ যোৰা
হয় বহুত ধুনীয়া হয় কাপোৰযোৰ। আমাৰ এনেকুৱা ষ্টক বহুত আছে, আহিলে মানে নিশ্চয় নিজে এবাৰ চকু ফুৰাই নিজে চাই মেলি লৈ যাব পাৰিব। আমাৰ যিমানখিনি কালেকশ্যন আছে চব চাই পিনে চাব পাৰিব, ললেও নললেও। বাকী আপোনালোকে আহিব, সোমাব, আৰু অনলাইনতো আমাৰ যিমান নতুন কালেকশ্যন আহে ডেইলি, আমিতো দেখাই থাকো, ডেইলি লাইফটো জইন হব পাৰিব, ডেইলি কাপোৰ চাই চাই লৈ থাকিব পাৰিব। ৰেগুলাৰ কাষ্টমাৰ আমাৰ যোনসকল আছে লৈয়ে থাকে, ডেইলি লৈয়ে থাকে, কেনেকে লৈ কত কাপোৰ বিলাক ভৰাই মই ভাবিহে থাকো কেতিয়াবা, মানে ইমান কাপোৰ লৈ থাকে ৰেগুলাৰলি। আৰু ৰেগুলাৰ কাষ্টমাৰ কিছুমান আছে, চ' সেইটো কাৰণে আপোনালোকো ল'ব, ডেইলি নল'লেও কেতিয়াবাতো ল'বই পাৰিব দিয়ক। চ' আমাৰ পেজটো ফ'ল' কৰি ৰাখিব, তেতিয়া আপোনালোকে জইন হৈ ল'ব পাৰিব। এইযোৰ এযোৰ য়েল্ল' কালাৰৰ কটন নুনি যোৰা দেখাব লৈছো, কোৱালিটি খুবেই বেছি ভাল পাব, একেবাৰে ধুনীয়াকৈ গাটোত আপোনাৰ কমপ্লিমেণ্ট হ'ব, আৰু সকলো কেই যাব এই কাপোৰযোৰ। কাপোৰযোৰ কালাৰটো হৈছে অকণমান সৰিয়হ ফুলীয়া য়েল্ল' কালাৰ, আচলটোৰ যোনটো ডিজাইন হয় এইটো ডিজাইনত থাকিব। নতুন নতুন কাপোৰ সদায় আহি আছে আৰু আহি থাকিব, আপোনালোকে ল'ব পাৰিব। চাইড পাৰি ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, এণ্ড এইযোৰ ল'ব পাৰিব 2200-2200 টকাত ল'ব পাৰিব। যদি পচন্দ হৈছে লাইকৰ বাটনটো টিপি দিয়াৰ কাৰণে ধন্যবাদ, আৰু সকলোৱে কৰি দিব লাইক, আৰু লগতে হোৱাটছএপত যোগাযোগ কৰিব। টচৰ গামোচা দেখাব, ঠিক আছে দেখাই দিম বাৰু। 80 সূতাৰ চাদৰ চাবলৈ বিচাৰিছিলে, চ' এয়া হৈছে পিয়ৰ কটন 80 সূতাৰ চাদৰ, চাদৰ মেখেলাৰ যোৰা, আৰু একেবাৰে চিম্পলত হয় এইটো দেই, একেবাৰে চিম্পলত আছে। এয়া হোৱাইট কালাৰত আছে, ইয়াতে ৰেড কালাৰৰ বুটা থাকিব, দূৰে দূৰে আচলৰ ডিজাইন হ'ব, এইটো চাইডৰ পাৰি। আদৰ্শ মানুহে পিন্ধিবলৈ খুবেই ভাল পায় এইবিলাক কাপোৰ, আৰু লগতে মানে বহুত সময়তে আমাৰ বগা কাপোৰ দৰকাৰ হৈ থাকে, চ' এনেকুৱা ধৰণৰ কাপোৰ গৰমত, এই গেলা গৰমত পিন্ধিটো বহুত আৰাম পাব, যদি লাগে ল'ব পাৰিব। প্ৰাইচ মাত্ৰ 1050 ৰুপিজ, 1050 টকাত ল'ব পাৰিব। এয়া হৈছে আপোনাৰ আৰু এটা কালাৰ অপশ্যন, এই দুটা অপশ্যনতে বৰ্তমান আছে 1050, আৰু লগতে শ্বিপিং অসমৰ ভিতৰত কমপ্লিটলি ফ্ৰী, ঘৰত বহি বহি আপোনালোকে ফ্ৰী ডেলিভাৰী পাই আছে, আৰু কাপোৰবিলাকো ল'ব পাৰিব, ঘৰত বহি বহি অৰ্ডাৰ দি থাকক। ৰজলি বাইদেউ থেংক ইউ চ' মাছ, ধুনীয়া লাগিছে বুলি কোৱাৰ কাৰণে, আপোনালোকৰ কাৰণে আনিছো, আপোনালোক যদি ছেটিছফাইড হৈ আছে মোৰ ভিডিঅ'টো চাই পিনে তেতিয়াহ'লে মোৰ খুবেই বেছি ভাল লাগিছে। টচ মুগা দেখাব, অ'কে মই টচ মুগা আৰু দেখাই দিবলৈ লৈছো, আৰু এযোৰ আহিছে, আৰু এযোৰ নহয় আহিছেতো কেইবাযোৰো, বাট মোৰ ওচৰত আৰু এযোৰ লৈ আনিছো। এয়া হৈছে আপোনাৰ আচলৰ ঘাইটো, গাটোত আপোনাৰ এনেদৰে বুটা থাকিব, পিয়ৰ টচৰ কোৱালিটি আপোনালোকে দেখা পাইছে কিমান ধুনীয়া ডাক ফিট কোৱালিটিত আপোনালোকে পাব আমাৰ পৰা, একেবাৰে ভাল ধুনীয়া কোৱালিটি হয় দেই। গাটোত আপোনাৰ এনেদৰে অকণমান হেভিকে বুটাখিনি কৰি দিছে, ইয়াতে চিলভাৰ আৰু চকলেট কালাৰ ৱৰ্ক খিনি থাকিব, আৰু আচলৰ ডিজাইনটো হব এইটো। সকলোকে আকৌ এবাৰ মই ৰিকুৱেষ্ট কৰিছো, যোনসকলে আমাৰ লাইকৰ বাটনটো টিপা নাই, লাইকটো সকলোৱে এবাৰ টিপি দিব, আৰু পেজটো যদি ফ'ল' কৰা নাই তলত যদি ফ'ল' বাটনটো যদি দেখা পাই আছে ফ'ল' বাটনটো টিপি দিব, আনফ'ল' বুলি যদি দেখা পাই আছে সেইটো নিটিপিব, ফ'ল' বাটন বুলি যদি দেখা পাই আছে তেতিয়াহ'লে সেইটো প্লিজ টিপি দিব, কৃতজ্ঞতা এটা কৰিব আমাক, যাতে আমিও অকণমান আগবাঢ়িব পাৰো আৰু সুন্দৰ কালেকশ্যনছ বিলাক দেখাবলৈ যাতে অকণমান হেৰিটো পাই থাকো, তো সেইটো কাৰণে কৰি দিব। হোম ডেলিভাৰী, হোম ডেলিভাৰীয়ে হয় আমাৰ, মানে অসমৰ ভিতৰত, অসমৰ বাহিৰৰ সকলোলৈ আমাৰ ডেইলি পাৰ্চেল যায়। মই ডেইলি যিহেতু লাইভ আহো আৰু ডেইলি লাইভৰ কাপোৰবিলাক ডেইলিয়ে বুকিং হয় আৰু সদায় গৈ আছে, আপুনিও উইদাউট এনি ডাউট ল'ব পাৰিব। চাইড পাৰি আৰু ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, পিয়ৰ টচৰ এই যোৰাযোৰ হেভি হয়, প্ৰাইচ থাকিব 7250, 7250 টকা। কাপোৰযোৰ লৈ পিনে ৰিগ্ৰেট ফিল নকৰে, বহুত বেছি মজা কাপোৰ, মাত্ৰ 7250ত ল'ব পাৰিব। অ'কে, চ' নেক্সট মই দেখাব লৈছো এযোৰ গ্ৰীণ কালাৰৰ পিয়ৰ পদ্মিনী বাই পদ্মিনী, পদ্মিনী ৱৰ্ক কৰা এযোৰ মিচিং যোৰা, আচলৰ ডিজাইন হ'ব এইটো, ফুলখিনি বহুত ধুনীয়া, একেবাৰে ঘনকৈ আৰু একেবাৰে মাৰচাংগুটি ফুলেৰে ধুনীয়াকৈ ঘনকে বৈ দিছে, আচলটো আছে বৰফি ডিজাইনৰ এটা ঘাই। হয় হয়, থেংক ইউ চ' মাছ শান্তি বাইদেউ, মিচিং ব্লাউজ নাই বাইদেউ, আমাৰ মিচিং ব্লাউজ চিলোৱাই হোৱা নাই, মই কৰিম কৰিম বুলি ভাবি আছো, সময়েহে নিমিলে, সেইটো কাৰণে কৰিবই পৰা নাই, লাহে লাহে হ'ব, কাৰণ এতিয়া আমাৰ বিয়াৰ অৰ্ডাৰ ঢেৰ আছে ব্লাউজৰ, আৰু আমাৰ টেইলাৰ্ছ বিলাক ফ্ৰী নহয়, টেইলাৰ্ছটো আপোনাৰ বহুত আছে কিন্তু ফ্ৰী নাই বৰ্তমান, তো সেইটো কাৰণে আমি চিলাবলৈ কাৰণে পৰা নাই ব্লাউজ একচুৱেলি, সেইটো কাৰণে এতিয়া বৰ্তমান এভেইলেবল নাই মিচিং ব্লাউজ, যেতিয়া হ'ব মই জনাই দিম। নেক্সট দেখাব লৈছো এইযোৰ খুবেই সুন্দৰ গ্ৰীণ কালাৰৰ হেভি মিচিং যোৰা, ল'ব পাৰিব আমি 3100, 3100 টকাত ল'ব পাৰিব, মাল্টি কালাৰ ৱৰ্ক কৰা খুব সুন্দৰ মিচিং যোৰা, পচন্দ হ'লে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব। নেক্সট আমাৰ আকৌ এভেইলেবল হৈছে আপোনাৰ পিয়ৰ টচৰ চাদৰ, এই চাদৰখন দেখুৱাৰ লগে লগ বুকিং হৈ যায়, বেছি কিন্তু এবাৰো অহা নাই,
এবাৰ মানে শেষ হৈ গৈছিলেগে, লাষ্ট টাইম 30খন যে আহিছিলে, 30খনটো শেষ হল, আজি আকৌ 3খনমান আহিছে, মানে 3টা মানে ডিজাইনত আহিছে পিয়ৰ টছৰ ছিংগল চাদৰ। এয়া হৈছে আপোনাৰ আচলৰ ডিজাইন, কোৱালিটিটোৰ কাৰণে ভাবিবই নালাগে, ভাল কোৱালিটিত পাব। প্ৰাইচ অনলি 2500 অফাৰ প্ৰাইচ হয়, পছন্দ হলে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব। 2টা কালাৰত এভেইলেবল আছে, আৰু এয়া হৈছে আপোনাৰ চকলেট কালাৰত এটা, ৰঙাটো এখন আহিছিলে নেকি বাৰু, ৰঙা এখন উলিয়াই দিয়াচোন। তাৰপিছতে এয়া হৈছে আপোনাৰ চকলেট কালাৰত, এইটো ডিজাইনতো আহিছে, আৰু এটা চেম ডিজাইনতে ব্লেক কালাৰতো আহিছে, পাৰিটো আপোনাৰ এইটো দেখা পাইছে ব্লেক কালাৰত থাকিব, চেম হয়। প্ৰাইচ অনলি এণ্ড অনলি 2500, শ্বিপিং অসমৰ ভিতৰত ফ্ৰী, ঘৰত বহি বহি অৰ্ডাৰ দিব পাৰিব। আৰু ৰেড কালাৰত এইখন আহিছে, এয়া দেখা পাইছে এইখন, আৰু ৰঙা এইখনো চেম 2500ত ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623, ইয়াতে যোগাযোগ কৰি ল'ব পাৰিব। যিকোনো আপোনালোকে আপোনালোকৰ মন পচন্দৰ যিকোনো যোৰা ইয়াতেই বহি বহি ল'ব পাৰিব। অ'কে, চ' নেক্সটত মই দেখাব লৈছো, আচ্ছা আমাৰ এই ব্ৰকেট যোৰা যোৰ যে আহিছিলে গল্ডেন য়েল্ল' কালাৰ, আচ্ছা গল্ডেন য়েল্ল' কালাৰ ব্ৰকেট যোৰা যোৰ, চ' গল্ডেন য়েল্ল' কালাৰ ব্ৰকেট যোৰা আমাৰ আৰু এযোৰ আহিছে। চ' কাবাৰ লাগে বুলি কৈছিলে, একচুৱেলি মোৰ নাম্বাৰটো চেভ কৰি ৰখা নহল, মই ওপৰে ওপৰে দেখাই দিম, আহিছে এযোৰে আহিছে, ল'ব পাৰিব। বাকী বেলেগ বেলেগ কালাৰত আৰু আহি থাকিব বাৰু, সেইবিলাকো ল'ব পাৰিব। এই চাদৰখন 1000 ৰুপিজ, 1000 টকা, পিয়ৰ পদ্মিনী। এইবিলাক আৰু এবাৰ ল'লে মানে চিৰ জীৱনৰ লোকে মানে থাকিয়ে যাব, এইবিলাক কেতিয়াও বেয়া নহয়, আপোনালোকে এতিয়া ল'ব আৰু ধুনীয়াকে পিন্ধিব। এইটো ব্ৰকেট যোৰা, মাজত কোনো ধৰণৰ বুটা নাই, এয়া মেখেলাখনো আছে, আহি গৈছে, অকল এযোৰে আহিছে কিন্তু দেই, আমাৰ এইবিলাক 3দিন 4দিনৰ মূৰত এযোৰ হয় আহি যায়, বেলেগ বেলেগ কালাৰত লগোৱা হৈছে, ওলোৱা নাই, ওলাব, মই দেখাম বাৰু। এয়া দেখা পাইছে চাইড পৰা এইকেইটা মাল্টি কালাৰ থাকিব, ব্লাউজৰ হাতৰ বাবেও থাকিব। প্ৰাইচ 2450, 2450 টকা, চিম্পল ধুনীয়া পিয়ৰ পদ্মিনী বাই পদ্মিনী, মাল্টি কালাৰ, মিচিং ঘাই পতি থকা, চাইড পাৰিটো মাল্টি কালাৰ থকা, এই যোৰাযোৰ ল'ব পাৰিব। প্ৰাইচ 2450। নেক্সটত আমাৰ গেৰ' ডিজাইনৰ এযোৰ ৰয়েল ব্লু কালাৰৰ যোৰা আহিছে, কম ৰেঞ্জৰ, হোৱাইট চিল্ক কটন দেখুৱাব, ঠিক আছে বাইদেউ, ভিডিঅ'টো চাই থাকিব। মিৰালী দত্ত বাইদেউ, এয়া হৈছে আপোনাৰ গেৰ' ডিজাইনৰ এযোৰ চিম্পল পদ্মিনী কটনৰ, গেৰ' ডিজাইনৰ ৰাণী, চৰি, ৰয়েল ব্লু কালাৰৰ যোৰা, এইযোৰ ল'ব পাৰিব 2150, 2150 টকা ল'ব পাৰিব। ব্লাউজৰ হাতৰ বাবে থাকিব এটা পাৰি, এখন থাকিব মেখেলা, 2150 ৰুপিজত ল'ব পাৰিব পিয়ৰ পদ্মিনী বাই পদ্মিনী এযোৰ, ৰয়েল ব্লু কালাৰৰ মিচিং যোৰা, চিম্পলত, পচন্দ হ'লে হোৱাটছএপ কৰিব। নেক্সটত দেখাব লৈছো চেমি ৰুনি ছিংগল চাদৰ, আৰু এইখন আহিছে আজি এবাৰ পাৰ্পল কালাৰ পাৰিত আহিছে, পাৰ্পল কালাৰ পাৰিত বহুতে বিচাৰি থাকে, এইখন আহিছে পাৰ্পল কালাৰ পাৰি, আৰু এই চাদৰখন ল'ব পাৰিব মাত্ৰ 1300 টকা, 1300ত ল'ব পাৰিব। যদি পচন্দ হৈছে এতিয়া আমাৰ হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। 2500ৰ ভিতৰত পদ্মিনী আহিব, আহিব বাইদেউ, 2500ৰ ভিতৰত, একচুৱেলি আগতে মই আহিব বুলি নকলোহেঁতেন, কিন্তু এতিয়া দামবিলাক কমি আছে যিহেতু, এতিয়া 2500, 2650 ৰেঞ্জত বহুত ধুনীয়া ধুনীয়া যোৰা আপোনালোকে পাই আছে। আজি বিশেষকে কম ৰেঞ্জৰ যোৰা আমাৰ লগত বেছি অহা নাই, তো সেইটো কাৰণে মই আজি নোৱাৰিলো, যেতিয়া আহিব মই লাইভত দেখাই থাকিম, আপোনালোক জইন হৈ থাকিব, ডেইলি লাইভটো চাবলৈ চেষ্টা কৰিব, যদি পাৰে ল'ব পাৰিব তেতিয়া। এইযোৰ এযোৰ গেৰ' ডিজাইনৰ আজি আহিছে, এযোৰ চকলেট কালাৰত মাল্টি কালাৰ ৱৰ্ক কৰা ধুনীয়া গেৰ' ডিজাইনৰ যোৰা, আৰু এইযোৰ ল'ব পাৰিব অনলি 2800, 2800 টকাত ল'ব পাৰিব। এয়া ব্লাউজৰ পিচটো চিম্পলকে থাকিব, এইখন থাকিব মেখেলাখন, এয়া দেখা পাইছে এইখনো মেখেলা, চিম্পল হয় আৰু, বহুত বেছি হেভি নহয়, চ' 2800, আৰু ব্লাউজৰ হাতৰ বাবে যোনটো পাৰি, সেইটো আপোনাৰ মেখেলাখনৰ লগতে এনেদৰে লাগি আছে, ইয়াতে আপোনাৰ কাটি ল'ব, এইটো কাটি পিনে ব্লাউজৰ হাতত চিলাই দিব। এতিয়া মই বহুত ইনচেণ্টলি কৈ দিছো, কাৰণ বহুতে এইটো কথা গম নাপায়, কেনেকুৱা হয় কি হ'ব, ৰিজেক্ট হৈছে নেকি বুলি ভাবি থাকে, সেইটো কাৰণে কৈ দিছো, এইটো মেখেলাখনৰ লগত লগা আছে, এইটো ব্লাউজৰ হাতত লগাই ল'ব পাৰিব, দৰ্জীক কৈ দিলেই হ'ব, আৰামছে দৰ্জীয়ে চিলাই দিব, একো চিন্তাই কৰিব নালাগে। নেক্সটত দেখাব লৈছো আন এযোৰ ধুনীয়া মিচিং যোৰা, এইযোৰ হৈছে পাজক যোৰা, এইযোৰ হৈছে ধুনীয়া এটা পাৰ্পল কালাৰত, লাইটটো মই লাইট কৰাৰ সময়তে কেলে যায়গেনো বাৰু, লাইকৰ বাটনটো সকলো টিপি দিব প্লিজ, থেংক ইউ চ' মাছ চুমু বাইদেউ, ধন্যবাদ, এইটো খুলি গ'ল দেই, ইয়াত এইটো লগাই দিব লাগিব।
নেক্সটত দেখাব লৈছো এইযোৰ হৈছে পাজক যোৰা আৰু এইযোৰ হৈছে লাইট লেভেণ্ডাৰ কালাৰৰ পাজক যোৰা। আচলৰ ডিজাইনটো হ'ব এইটো আৰু এইযোৰৰ প্ৰাইচটো থাকিব 2150, 2150 টকাত ল'ব পাৰিব। এখন থাকিব মেখেলাখন, এয়া হৈছে ব্লাউজৰ পিচ, ব্লাউজ পিচটো চিম্পল থাকিব। এইযোৰৰ প্ৰাইচ 2150, পচন্দ হ'লে হোৱাটছএপ কৰিব। আমাৰ হোৱাটছএপ নম্বৰ হৈছে 7002444623। অ'কে, চ' আমাৰ এতিয়া আপোনালোক সকলোৱে জানে কিমান বেছি গৰম পৰিছে আৰু জুলাই আৰু আগষ্ট মাহত আৰু বেছি গৰম পৰিব। অসমতে বুলি নহয় সম্পূৰ্ণ পৃথিৱীতে বহুত বেছি গৰম পৰিব, ইণ্ডিয়াতো বহুত বেছি, এতিয়া হিট ৱেভ আহি আছে আৰু আহিব, তো গৰম বহুত অতিপাত গৰম পৰিব। হলেও কৰ্মস্থানলৈতো ডেইলি যাবই লাগিব, তো এনেকুৱা ধৰণৰ পিয়ৰ কটনৰ যোৰা আপোনালোকে পিন্ধি আৰামছে যাব পাৰিব। একেবাৰে ধুনীয়া, দেখিবলৈও ধুনীয়া আৰু কাপোৰযোৰ পিন্ধিবলৈও ধুনীয়া, কাৰণ পিয়ৰ কটনৰ বস্তু হয়। এয়া আচলৰ ডিজাইন, গাটোত আছে এনেদৰে বুটা, আৰু এই কাপোৰযোৰ ল'ব পাৰিব অলি 1950, 1950 টকা। যদি পচন্দ হৈছে এতিয়া আমাৰ হোৱাটছএপত যোগাযোগ কৰক আৰু সংগ্ৰহ কৰি লওক। দামটো আমি একেবাৰে ৰিজনেবল প্ৰাইচ, যিমান আমি কমত পাৰো সিমান কমতে সকলোবিলাক কাপোৰে আমি দিবলৈ চেষ্টা কৰো। তো দামৰ কাৰণে চিন্তা কৰিব নালাগে, কাপোৰ পচন্দ হলে জাষ্ট লওক, জাষ্ট লওক বুলি ক'ম। এই কাপোৰযোৰ বহুত বেছি ধুনীয়া, প্ৰাইচ অনলি 1950, পচন্দ হলে এতিয়া হোৱাটছএপত যোগাযোগ কৰিব। আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। আৰু এটা কালাৰত আনিছো, চেম ডিজাইনে হ'ব চাগে, অ চেম ডিজাইনে হয়, কালাৰটো হৈছে এইটো নেভি ব্লু কালাৰ। আগৰটো হৈছিলে আপোনাৰ চকলেট কালাৰ, এতিয়া যোৰৰ কালাৰটো হৈছে আপোনাৰ নেভি ব্লু কালাৰ, অকমান ডাৰ্ক ব্লু, ডাৰ্কেষ্ট, অকমান ব্লেকৰ নিচিনা ব্লু কালাৰ যোনটো হয় সেইটো কালাৰ, চেম কালাৰ কম্বিনেশ্যন, প্ৰাইচ অনলি 1950। পচন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব। কটন চিল্ক হোৱাইট কালাৰৰ, অ দেখাই দিছো বাইদেউ, এখন থাকিব মেখেলা, চাইড পাই আৰু ব্লাউজ পিচ থাকিব। এইযোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 1950, স্ক্ৰীনশ্বট মাৰি হোৱাটছএপ কৰিব। হোৱাটছএপ নম্বৰ হৈছে 7002444623। প্লিজ বুক চকলেট কালাৰ বাইদেউ, আমাৰ হোৱাটছএপত পটাপট স্ক্ৰীনশ্বট মাৰি দি দিয়ক। বুকিংটো চাগে কৰি আছে সম্ভৱ, যদি নাই তেতিয়াহ'লেও চিন্তা নকৰিব, যোনে আগতীয়াকৈ মেছেজ দিয়ে তেওঁৰ মেছেজটোৱে আগতীয়াকৈ ৰিপ্লাই কৰি বুকিংটো লোৱা হ'ব। নেক্সট আমাৰ দেখাব লৈছো, এয়া হৈছে আপোনাৰ মেখেলাখন, চাইড পাৰি ব্লাউজ পিচ থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব অনলি এণ্ড অনলি 1500, 1550 টকা। কটন কটন চিল্কৰ যোৰা 1550 হয়, 1500ত ল'ব পাৰিব 1500 টকা। পচন্দ হলে হোৱাটছএপ কৰিব। কটন চিল্কৰ ধুনীয়া হোৱাইট কালাৰৰ যোৰা, প্ৰাইচ হ'ব এগেইন 1500 টকা, 1500। আৰু এটা কথা কৈ দিছো ইয়াতে, কাৰণ বহুতে আগতীয়াকৈ মেছেজ যিটো ৰাখে, কিন্তু আমি যেতিয়া ৰিপ্লাই বেক কৰো তেতিয়া ৰিপ্লাইটো আমাৰ সোনকালে নাহে, আধা ঘণ্টা, 15 মিনিট, 20 মিনিটৰ পিছে পিছে যদি ৰিপ্লাইটো দিয়ে তেতিয়াহ'লে আমাৰো অসুবিধা হয় যে বুলি কয় আৰু। তো সেইটো কাৰণে আপোনাৰ অৰ্ডাৰটো আকৌ বেলেগে যোনে ইমিডিয়েটলি পইচাটো পঠিয়াই দিয়ে, লগালগ পইচাটো পঠিয়াই দিয়ে, তেওঁলোকৰ কাৰণে বুকিংটো আমাৰ কৰি দিবলগীয়া হয়, কাৰণ মেছেজটো আগতীয়াকৈ দিলে মানে ৰিপ্লাইটো আকৌ সোনকালে পোৱা নাযায় যে একচুৱেলি সঁচাকে কনফাৰ্ম কৰিবনে নকৰিবনে কি, মানে গম নোপোৱা হয় যে। তো সেইটো কাৰণে যোনে আগতীয়াকৈ পেমেণ্টটো কৰি দিয়ে তো তেওঁলোকৰ অৰ্ডাৰটো আমাৰ সোনকালে লৈ লোৱা হয়, তো সেইটো কাৰণে বেয়া নাপাব। নিশ্চয় কাপোৰহে হয়, এযোৰ নাপালেনো কি হ'ব, সিযোৰটো পাবই বেলেগে দিনা বা বেলেগ দিনা বেলেগ এযোৰ পচন্দ কৰি নিশ্চয় আকৌ লৈ ল'ব পাৰিব। সকলোকে ৰিকুৱেষ্ট কৰিছো প্লিজ বেয়া নাপাব, কাৰণ প্ৰত্যেক কাপোৰ আমি ওৱান যোৰ কৈয়ে থাকি সেইবাবে অকল এগৰাকীয়েহে পায়। নেক্সট দেখাব লৈছো এইযোৰ, এযোৰ ৰয়েল ব্লু কালাৰৰ মিচিং ধুনীয়া যোৰা, গাটোত দুটাকৈ বুটা থাকিব, লগতে থাকিব এখন মেখেলাখন, এইযোৰ পদ্মিনী বাই পদ্মিনী, আৰু সূতা ফুলখিনিও আপোনাৰ সূতা ফুলেৰেই কৰিছে, পদ্মিনী সূতাৰেই ফুলখিনি কৰিছে। লগতে থাকিব এয়া ব্লাউজৰ পিচ, ব্লাউজৰ হাতত এটা ডাঙৰকে ঘাইপতি থাকিব, কি বুলি কৈছে, অ জুৱেলাৰী চেট নবনীতা বাইদেউ, চৰি আমি লাইভত জুৱেলাৰী চেট বিলাক দেখুৱাবলৈ কাৰণে নোৱাৰিম। এয়া হৈছে আপোনাৰ চাইড পাৰি ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, আৰু এই কাপোৰযোৰ ল'ব পাৰিব আমি 4500, 4500 টকাত ল'ব পাৰিব। কিয় নোৱাৰিম, কাৰণ আমাৰ এইবিলাক জাষ্ট আপোনাৰ আকৰ্ষণহে হয় দোকানৰ, তো সেইটো কাৰণে আমি জুৱেলাৰীত ইমান বেছি ইনভল্ভ হোৱা নাই এতিয়ালৈকে। যোনসকলে আহে আমাৰ দোকানৰ পৰা ক্ৰয় কৰি পিনে লৈ যাব পাৰে, ইমান বেছি আমাৰ লগত কালেকশ্যনো নাই, যিমানখিনি দেখা পাইছে সিমানখিনি আছে আৰু প্লাছ আৰু কেইটামান থাকিব, বাট সিমান বেছি আমি জুৱেলাৰীটো ইনভল্ভ হোৱা নাই, চেম ডিজাইন চেম হেৰিখিনি আপোনালোকে পাই থাকিব। তো সেইটো কাৰণে আপোনালোকে যদি ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ ইয়ালৈকে আহি পিনে চাই ল'ব, বা নহ'লে আমাৰ ৰিলচত বা ফটো বিচাৰিলেও আমাৰ দি দিয়া হ'ব, কিন্তু লাইভত খুব মানে এইবিলাক অকণমান কমেই দেখুওৱা হ'ব। নেক্সট আমাৰ চেমিনুনি যোৰা, এইযোৰো আহল বহল ধুনীয়া জোখৰ পিংক কালাৰৰ যোৰা হয়, পিংক কালাৰ ফুলৰ, এইযোৰৰ প্ৰাইচটো থাকিব 2900, 2900 টকাত ল'ব পাৰিব, পচন্দ হ'লে হোৱাটছএপ কৰিব। ব্লু
কালারত সেমিনুনি দেখাবচোন। ঠিক আছে, লাইট ব্লু চাব নে স্কাই ব্লু চাব বাইদেউ? এখন থাকিব মেখেলা 2900-ত এইযোৰ লব পাৰিব, 2900। পছন্দ হলে হোৱাটছএপত যোগাযোগ কৰিব, আমাৰ হোৱাটছএপ নম্বৰটো হৈছে 7002444623। নেক্সট দেখাব লৈছো রয়্যাল ব্লু কালার এজোর সেমিনুনি মিসিং জোড়া, এইযোৰ হৈছে রয়্যাল ব্লু কালার। ফুলখিনি করা গৈছে আপনার পিওর ডিএমসি বুটারে করা গৈছে। এয়া হৈছে আসলর ডিজাইনটো, গাটো থাকিব আপনার তিনটা তিনটাকে এনেদরে বুটা। এয়া হৈছে আসলর ডিজাইনটো, সাইড পাৰি কিটা আপনার ডাঙৰ ডাঙৰকে ফুল পতি বৈ দিছে। আৰু রয়্যাল ব্লু তো আপনার মই যোনটো কালার পরিধান কৰি আছো সেইটো কালাৰৰে হয়, কিন্তু বাণীটোত আপোনাৰ মানে কালাৰ কৰি পিনে নুনিটো বোৱা নাই, বগা নুনিটো বৈ দিছে যিহেতু কালাৰটো লাইট হৈ গৈছে। কাৰণ চেমিনুনি কাপোৰটো আপোনাৰ বগাতে বয় বিশেষকে, মিচিং মিচিং যোনটো পিয়ৰ ডিজাইনটো যোনটো হয় সেইটো আপোনাৰ বগাটোতে বয়, সেইকাৰণে ডিপ কালাৰটো অকণমান লাইট হয় উঠে। আৰু আজিকালি আপোনাৰ ডাইড নুনি ওলাইছে মানে কালাৰ কৰা নুনি, তো সেইটোতো বয় বাট সেইটো আপোনালোকৰ খুব ৰেয়াৰলি এতিয়া ওলাইছে। চাইড পাৰি ব্লাউজৰ হাতৰ বাবে এইটো ফুলৰ ৱৰ্ক থাকিব, পিয়ৰ ডিএমচি ৱৰ্ক কৰা এই মিচিং জোৰাযোৰ ল'ব পাৰিব 6250 ৰুপিজ, 6250 টকা। পছন্দ হলে হোৱাটছএপ কৰিব, লাইকৰ বাটনটো সকলোকে ৰিকুৱেষ্ট কৰিছো এবাৰ দবাই দিব, লগতে ফ'ল' নাই কৰা যদি ফ'ল' বাটনটো টিপি দিব। কোনযোৰ দেখাবলৈ কাৰণে কৈছে বাইদেউ, কোনযোৰ দেখাবলৈ কাৰণে কৈছে? এই ব্লু কালাৰ যোৰ চাগে দিয়াচোন, সেই ব্লু যোৰ দিয়াচোন। সেইযোৰ ইয়াৰ আগতে এইযোৰ দেখুৱা নাছিলো জানো? এইযোৰ চাগে বাইদেউ, এইযোৰ স্ক্ৰীনশ্বটটো মাৰি ৰাখক, এইযোৰ দেখাইছিলো ন ইয়াৰ আগতে, নে সেই পিংক কালাৰ যোৰ, সেইযোৰ পিংক কালাৰ যোৰ দিয়াচোন। কাৰ্বি কাপোৰ দেখাব বাইদেউ, কাৰ্বি ডিজাইনৰ কাপোৰ। ঠিক আছে বাৰু, এইযোৰ চাইছিলে নে এইযোৰ চাইছিলে বাৰু? স্ক্ৰীনশ্বটটো মাৰি ৰাখিব, আপোনাৰ চাদৰ মেখেলা কালাৰ টাইপ দেখাব, জাষ্ট দেখাই গৈছিলো বাইদেউ। পাৰ্পল কালাৰৰ পদ্মিনী মেখেলা চাদৰ দেখাব, পাৰ্পল কালাৰৰ মিচিং মেখেলা চাদৰ এযোৰ লৈ আনিবচোন। নেক্সট আমাৰ স্কাই ব্লু কালাৰ এযোৰ দেখাব লৈছো, পিয়ৰ পদ্মিনী মিচিং যোৰা, গাটো তোলটাকে বুটা থাকিব, আচলৰ ডিজাইনটো হব এইটো। এয়া দেখা পাইছে আচলৰ ডিজাইনটো, পিয়ৰ পদ্মিনী কটনৰ মিচিং যোৰা। চাইড পাৰি কিটা হৈছে এইকেইটা, এইকেইটা দেখা পাইছে চাইড পাৰি কিটা এনেদৰে বিচনী ঘাই থাকিব। আৰু ব্লাউজৰ হাতত অকমান ৱৰ্ক কৰি দিছে, এখন থাকিব মেখেলা, এইযোৰ লব পাৰিব আমি 4000 ৰুপিজ, 4000 টকা, 4000 ৰুপিজত এইযোৰ লব পাৰিব। পছন্দ হলে হোৱাটছএপ কৰিব, কোনটো কোনটো? তো নেক্সট আমাৰ দেখাব লৈছো কাৰ্বি ডিজাইনৰ যোৰা, এইটো ডিজাইনতে এভেইলেবল থাকিব, প্ৰাইচ হব 1900, 1900 টকা লব পাৰিব। এয়া দেখা পাইছো কাৰ্বি ডিজাইনৰ, স্ক্ৰীনশ্বটটো মাৰি ৰাখিব কোনটো কালাৰ ভাল লাগে। এইটো এইটো এটা ৰেড কালাৰত আছে, ৰেড কালাৰত থাকিব। এয়া হৈছে আপোনাৰ কি বুলি কয় এইটো পিংক কালাৰ, যেন মই পিংক কালাৰটো নাজানো আৰু, এইটো হৈছে আপোনাৰ গ্ৰীনিছ টাইপৰ শ্বেডত আছে, এইটো ব্লেক কালাৰ, প্ৰাইচ থাকিব মাত্ৰ 1900। পছন্দ হলে হোৱাটছএপ কৰিব। থেংক ইউ সংগীতা বাইদেউ, থেংক ইউ চ' মাছ। ৰেড কালাৰত কি বুলি কৈছে, ৰেড কালাৰত মিচিং দেখুৱাবা। ঠিক আছে সংগীতা বাইদেউ, দেখাই দিম দেই। নেক্সটত দেখাব লৈছো, এয়া ডিজিটেল প্ৰিণ্টৰ যোৰা হয়, চিম্পল, প্ৰাইচ মাত্ৰ 550, 550 টকাকে পাৰ যোৰা ল'ব পাৰিব। এইটো আছে আপোনাৰ ব্লু কালাৰত, এইটো আছে আপোনাৰ লাইট গ্ৰে কালাৰ, ইয়াতে আপোনাৰ মেখেলা আৰু ব্লাউজ পিচ সমস্তখিনি ভিতৰত ভৰাই থোৱা আছে। তো সেইটো কাৰণে আপোনালোকে গম পায় নিশ্চয়, মই খুলি পিনে দেখুৱা নাই আৰু বস্তুটো, এইটো এটা অৰেঞ্জ কালাৰত আছে। পছন্দ হলে হোৱাটছএপ কৰিব, ষ্টক বিলাক আমাৰ শেষ হৈ গৈছে, কাৰণ বহুত বেছি মানুহে ললে দেই, প্ৰাইচ বিলাকে ভাল পালে নে কি নাজানো আৰু। 550 ৰুপি শ্বিপিং ফ্ৰী, প্ৰাইচ অনলি 550, শ্বিপিং ফ্ৰী, ডিজিটেল ডিজিটেল প্ৰিণ্টৰ যোৰা। নেক্সটত আমাৰ এইটো, চৰি খুলি গ'ল, নেক্সটত আমাৰ এইটো, এইটো আপোনাৰ কটনৰ যোৰা, এয়াও বহুত বেছি মানুহে বিচাৰিছিলে, সংগ্ৰহ কৰিলে, প্ৰাইচ আনি 550, 550 এম্ব্ৰইডাৰী যোৰা। পছন্দ হলে হোৱাটছএপ কৰিব, হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব, শ্বিপিং ফ্ৰী, শ্বিপিংটো মানে ইনক্লুডেই আছে, শ্বিপিং ফ্ৰী থাকিব, ইনক্লুড কৰি পিনে ৰখা হৈছে। চ' মাত্ৰ 450 কে পৰিলে আৰু কাপোৰযোৰ, কাৰণ 100 শ্বিপিঙত যায়, চ' সেইটো কাৰণে আপোনাৰ 550 ৰুপিজ পৰি গ'ল। চেমিনুনি ৰেডত দেখাব, ঠিক আছে বাৰু, ৰেড কালাৰৰ মিচিং যোৰা দেখাব কৈছিল, এইযোৰ দেখাই দিছো, মোৰ পিছফালেই আছিলে। আৰু কি দেখাবলৈ কৈছিলে, ৰঙা চেমিনুনি দেখাব কৈছিলে দেই, ৰঙা চেমিনুনি দেখাব কৈছিলে, চুইচ পাট দেখাব, ঠিক আছে চুইচ পাট দেখাইছো। এইযোৰ অকমান হেভিত যাব, হেভি ৰেড কালাৰৰ মিচিং যোৰা, এয়া হৈছে আচলৰ ডিজাইনটো, গাটোত আপোনাৰ
তিনটা তিনটাকে অকমান হেভিকে বুটাখিনি আছে, মাল্টি কালাৰ চাইড পাৰি ফুল বিচনী ঘাই বৈ দিছে, মানে হাফ বিচনী ঘাই কিন্তু ডাঙৰ ডাঙৰকে বৈ দিছে। ব্লাউজৰ হাতৰ বাবে এটা পাৰি থাকিব, এখন থাকিব মেখেলা, আৰু এই পদ্মিনীৰ ৰেড কালাৰৰ মিচিং যোৰাযোৰ ল'ব পাৰিব 3,450, 3,450 টকা। পাৰ্পল কালাৰ দেখাব কৈছিল, এইযোৰ এযোৰ লাইট পাৰ্পল কালাৰৰ যোৰা, এইযোৰ হৈছে লাইট পাৰ্পল কালাৰ যোৰা, একেবাৰে যোনটো বেঙুনীয়া হয় সেইটো নহয়, অকমান লাইটেষ্ট কালাৰটো হয়, মেজেণ্টা কালাৰ টাইপতে হ'ব কালাৰটো, ৱাইন কালাৰৰ নিচিনা। এখন থাকিব আপোনাৰ মেখেলাখন, চাইড পাৰি ব্লাউজ পিচ, মাল্টি কালাৰ থাকিব, প্ৰাইচ 3,100 টকা, 3,100ত ল'ব পাৰিব। নেক্সটত দেখাব লৈছো চুইচ পাটৰ যোৰা, ফাৰ্ষ্ট যোৰ হৈছে আপোনাৰ এইটো, এইটো ডিজাইনত থাকিব, কালাৰটো একেবাৰে লাইট চফ্ট কালাৰত হয়, এয়া হৈছে আচলৰ ডিজাইনটো, চৰি এইটো হৈছে আচলৰ ডিজাইন, প্ৰাইচ থাকিব 1,400, 1,400 টকা। এইখন থাকিব মেখেলাখন, লগতে থাকিব চাইড পাৰি ব্লাউজ পিচ, এইকেইটা চাইড পাৰি ব্লাউজ পিচ, শ্বিপিং ফ্ৰী থাকিব, 1,400ত ল'ব পাৰিব। নেক্সট এটা দেখাব লৈছো, আজি মোৰ যিটো ব্লাউজটো অকমান ক্ষীণ হৈছে নেকি জানো। নেক্সটত আমাৰ দেখাব লৈছো, এইটো হৈছে আপোনাৰ লাইট লাইটেষ্ট যিটো য়েল্ল' কালাৰ হয়, আৰু ইয়াতে আপোনাৰ ৰয়েল ব্লু কালাৰৰ ফুল আছে, এণ্ড এইযোৰো ল'ব পাৰিব মাত্ৰ 1,400, 1,400 টকা। পচন্দ হ'লে হোৱাটছএপ কৰিব, এখন থাকিব মেখেলাখন, চাইড পাৰি আৰু ব্লাউজ পিচ থাকিব, প্ৰাইচ থাকিব 1,400, 1,400 টকা। এখন থাকিব মেখেলাখন, পিয়ৰ নুনি কালাৰিং, পিয়ৰ নুনি কালাৰিং এযোৰ লৈ আনিবাচোন। চেমিনুনি ৰেড কালাৰ যোৰ দেখাই লওঁ, তাৰপিছতে পিয়ৰ নুনি কালাৰিং দেখাই দিম, আৰু কি কি জানো কৈছিলে দেখাবলৈ কাৰণে, মই যদি পাহৰি গৈছো প্লিজ এবাৰ মনত পেলাই দিব, আৰু চেষ্টাটো মই সকলোৰে কমেণ্টছ বিলাক পঢ়িবলৈ কাৰণে বিচাৰো, কিন্তু কমেণ্টছ পঢ়ি থাকিলে কাপোৰ দেখাবলৈ থাকি যাব, সেইকাৰণে কাপোৰো দেখাওঁ, কমেণ্টছো পঢ়োতে বেয়া নাপাব যদি কাৰোবাৰ কমেণ্টছ পঢ়িবলৈ থাকি গৈছে। এয়া হৈছে ৰেড কালাৰৰ চেমিনুনি মিচিং যোৰা, এইযোৰৰ ফুলৰ কামখিনি কৰা গৈছে DMC সূতাৰে, এয়া আচলৰ ডিজাইনটো, বিচনী ঘাই থাকিব, আৰু এইযোৰৰ প্ৰাইচটো থাকিব আপুনি 4,950, 4,950 টকা, চাইড পাৰি কেইটা হৈছে এইকেইটা, এইকেইটা দেখা পাইছে ডাঙৰ ডাঙৰ গোটাপতি থাকিব, এখন থাকিব মেখেলাখন, এয়া হৈছে মেখেলা, এখন থাকিব মেখেলাখন, মেখেলাখনৰ ওপৰলৈকে ফুলটো এইটো কাৰণে দিয়া গ'ল কাৰণ এখন বৈছিলে চাদৰৰ হিচাপতে, কিন্তু চাদৰখন চুটি হৈ গ'ল, তো সেইটো কাৰণে এই পুলিকেইটা কাটি পিনে মেখেলা হিচাপতে চিলাই দিবলৈ দিব, আৰু ফুলখিনি ওপৰলৈকে থাকি গ'ল, প্ৰাইচ থাকিব 4,950। পচন্দ হ'লে হোৱাটছএপতে যোগাযোগ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে আমাৰ 7002444623। এইটো থাকিব ব্লাউজ পিচ, এইটো ব্লাউজ পিচ নে মেখেলা, মেখেলাই নেকি এইটো, নহয় নহয় সেইটো ব্লাউজ পিচেই হয়, তো পচন্দ হলে হোৱাটছএপতে যোগাযোগ কৰিব দেই, 4,950ত ল'ব পাৰিব। কালাৰিং নুনিটো আনি দিবা, পিয়ৰ নুনি কালাৰিংটো, ৱাইন কালাৰত আহিছিলে নহয় আমাৰ নতুন যোৰা পিয়ৰ নুনি, কটনত বোৱা কাপোৰ আছে বাইদেউ, এযোৰ এযোৰ আৰু এযোৰ দেখাই দিব লৈছো, কটনৰ যোৰা, পিয়ৰ কটনৰ যোৰা মই কেইযোৰমান অলৰেডি দেখালোৱেই, তো আৰু এযোৰ দেখাব লৈছো, এইযোৰ হৈছে লাইটেষ্ট যিটো যোনটো ব্লু কালাৰ হয়, অকমান কালাৰটো উহাই পিনে বোৱাৰ কাৰণে অকমান যোনবিলাক কালাৰ হয় অলৰেডি পঠিয়াই ললে, তো কালাৰ যোৱাৰ পিছত যোনটো একচুৱেল কালাৰ সেইটো কালাৰে আপোনালোকে ইয়াতে দেখা পাব, আৰু এক্সট্ৰাকে কালাৰ যোবলৈ নাই, আৰু কোৱালিটি ভাল পাব। এইযোৰৰ প্ৰাইচটো থাকিব, এইযোৰৰ প্ৰাইচটো থাকিব 1950, 1,950 টকা। নেক্সটত দেখাব লৈছো বিজ্ঞানে পিয়ৰ নুনি বোৱা এযোৰ যোৰা, এইযোৰ হৈছে কালাৰিঙত, এইযোৰ থাকিব কালাৰিঙত পিয়ৰ নুনি যোৰা, কালাৰটো হৈছে আপোনাৰ মেজেণ্টা কালাৰ, কালাৰটো থাকিব মেজেণ্টা কালাৰ, চাইড বৰ্ডাৰটো ফিক্সকে এনেদৰে লগতে লগতে আপোনাৰ বুটা, ডাঙৰ ডাঙৰ বুটা বৈ দিছে, ইয়াত দেখা পাইছে ডাঙৰ ডাঙৰ বুটা, আচলৰ ডিজাইনটো হ'ব এইটো, ফুলখিনি কৰা গৈছে হোৱাইট কালাৰৰ সূতা আৰু চিলভাৰ কালাৰ, চব পুৰা পাৰ্টি ৱেৰ ধুনীয়া লাগিছে, আৰু কাপোৰযোৰ পিয়ৰ নুনিত হ'ব, এইখন থাকিব মেখেলা, চাইড পাৰি ব্লাউজ পিচ থাকিব, আৰু এই পিয়ৰ নুনি চাইড বৰ্ডাৰ ফিক্স থাকে, যোৰাযোৰৰ প্ৰাইচ থাকিব 4,450, 4,200 টকা, 4,200 অফাৰ প্ৰাইচত ল'ব পাৰিব, যদি পচন্দ হৈছে এতিয়াই হোৱাটছএপত যোগাযোগ কৰিব। ৰাণী পিংক কালাৰ এযোৰ যোৰা দেখাব লৈছো এইবাৰ, এইযোৰ হৈছে DMC সূতাৰে ৱৰ্ক কৰা ৰাণী পিংক কালাৰৰ যোৰা, এয়া হৈছে আপোনাৰ আচলৰ ডিজাইনটো, গাটোত থাকিব এনেদৰে হেভিকে বুটা, ৰাণী পিংক কালাৰত থাকিব, কালাৰটো হৈছে
পিয়র রানী পিঙ্ক কালার। সাইড পাৰি কিটা হৈছে এই কেইটা ব্লাউজৰ হাতৰ বাবে থাকিব, এইটো হেভিকে এটা পাৰি, এখন থাকিব মেখেলা। এইযোৰৰ প্ৰাইচ থাকিব 5850, 5850 টকা, বহুত বেছি ৰিজনেবল প্ৰাইচ হৈ আছে এতিয়া DMC। যদি পচন্দ হৈছে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰ হৈছে 7002444623। নেক্সটত এযোৰ হেভি কটন উনীৰ যোৰা এযোৰ দেখাব লৈছো এবাৰ। দায়িত্বচৰ যোৰা কাইলে আহিব বাইদেউ, নতুন নতুন দায়িত্বচৰ যোৰা কালেকশ্যন কাইলে বহুত আহিব, কাইলে মই দেখাই দিম একেবাৰে গোটেইখিনি আছে আমাৰ লগত এতিয়া, আগৰ ষ্টক বিলাক নেদেখাও আৰু, কাইলে নতুন আহিব সেইখিনি দেখাই দিম, প্লিজ জইন হব। নেক্সটত আমাৰ দেখাব লৈছো কটন নুনিৰ এযোৰ হেভি যোৰা, এইযোৰ হৈছে পিংক কালাৰ ফুলৰ কাপোৰযোৰ, কালাৰটো হৈছে অকণমান গ্ৰেইছ টাইপৰ কালাৰ হয়, এণ্ড এইযোৰ ল'ব পাৰিব 2400 টকা, 2400। যদি পছন্দ হৈছে হোৱাটছএপ কৰিব, হোৱাটছএপ নম্বৰটো হৈছে 7002444623। চ' আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, আশা কৰিছো আপোনালোকে আজিৰ ভিডিঅ'টো চাই পিনে খুবেই বেছি ভাল পালে, যদি চাই ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব, আৰু লগতে কাইলৈৰ ভিডিঅ'টো জইন হবলৈ কাৰণে মই আকৌ এবাৰ ৰিকুৱেষ্ট কৰিছো। এইযোৰ ব্লেক কালাৰ নহয়, এইযোৰ কটন নুনি এই ডিজাইনটোৰ কাপোৰ হয়, এইযোৰৰ প্ৰাইচটো আপোনাৰ 2400, 2400 টকাত ল'ব পাৰিব। এইটো যোনটো যোনটো পিয়ৰ কটনৰ যোনটো এই ডিজাইনটো দেখাইছিলো, প্ৰাইচটো 1950 আছিলে, এইটো আপোনাৰ বাণীটোত পিয়ৰ ডাইড নুনি বৈ দিছে, চ' সেইটো কাৰণে প্ৰাইচটো 2400, 2400 টকা। পচন্দ হ'লে হোৱাটছএপত যোগাযোগ কৰি ল'ব পাৰিব এইযোৰৰ প্ৰাইচটো, কটন নুনিত হ'ব, ডুৱেল কালাৰত 2400। গুড ইভিনিং ৰেখাশ্ৰী, হেল্ল, আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, থেংক ইউ চ' মাছ সকলো জইন হোৱাৰ বাবে, কাইলৈ সকলোকে আকৌ লগ পাম, সকলোকে নমস্কাৰ, ধন্যবাদ আৰু শুভৰাত্ৰি। গ্ৰীণ টু বুলি কৈছে, আচ্ছা গ্ৰীণ ইয়াত দুটা আছে, এইটো হৈছে ডলি গুলি ৱৰ্কৰ হয়, এইটো হৈছে পেৰট গ্ৰীণ কালাৰ, এইটো হৈছে কটন নুনি, এইযোৰৰ প্ৰাইচটো থাকিব 2200 কটন নুনি যোৰা, আৰু এইযোৰৰ প্ৰাইচটো থাকিব, এইযোৰৰ প্ৰাইচটো থাকিব 3700, 3700 খুলি দেখাই দিওঁ তেতিয়া গম পাব, ডলি গুলি সূতাৰে ৱৰ্ক কৰা হৈছে এইটো আচলৰ ডিজাইনটো, এইটো আচলৰ ডিজাইনটো, গাটো তেনেদৰে বুটা থাকিব, এইখন থাকিব মেখেলাখন, পিয়ৰ পদ্মিনী হয় ফুলখিনি, ডলি গুলি সূতাৰে ৱৰ্ক কৰিছে, এইখন থাকিব মেখেলাখন 3750। এইকেইটা চাইড পাৰি ব্লাউজ পিচ থাকিব, মাল্টি কালাৰ ৱৰ্ক কৰা পেৰট গ্ৰীণ কালাৰৰ মিচিং যোৰা। আজি লাইটটো গুচি গলগে দেই, আমাৰ কাৰেণ্ট চাৰেণ্ট নাই, সেইটো কাৰণে এনেকুৱা লাইটতে কৰি দিবলগীয়া হৈছে, আৰু উপায় নাই। গীতালী বাইদেউ ভেৰি গুড ইভিনিং, তলৰ এইযোৰ এইযোৰ গ্ৰীণ কালাৰ, অহ এইযোৰ হৈছে আপোনাৰ DMC ৱৰ্ক কৰা গ্ৰীণ কালাৰৰ যোৰা, এইযোৰ দেখাই দেখাই যাওঁ বাৰু মই একেবাৰে, ফুলখিনি বহুত ধুনীয়া হয়, আচলৰ ফুলখিনি বহুত ধুনীয়া ডাঙৰ ডাঙৰকে কৰিছে, পুৰা দূৰৰ পৰা জিলিকি থাকিব মানে এই কাপোৰযোৰ, এয়া হৈছে আচলৰ ডিজাইনটো, আৰু ফুলখিনি পিয়ৰ DMC-ৰে কৰিছে, এয়া হৈছে আপোনাৰ ব্লাউজৰ পিচটো, হাতৰ বাবে এটা পাৰি থাকিব, কমপ্লিটলি ৰেডি টু ৱেৰ হৈ আছে, ৰেডি টু ৱেৰ হৈ থকা ভাগে এইযোৰ মাত্ৰ 4500ত ল'ব পাৰিব, 4500 অনলি, কমপ্লিট ৰেডি টু ৱেৰ হৈ আছে, পচন্দ হ'লে হোৱাটছএপ কৰিব, থেংক ইউ চ' মাছ। আজিৰ ভিডিঅ'টো ইমানতে সামৰিছো, সকলোকে নমস্কাৰ, ধন্যবাদ, শুভৰাত্ৰি, কাইলৈ প্লিজ সকলোৱে জইন হবলৈ চেষ্টা কৰিব আকৌ, আৰু পেজটো লাইক আৰু ফলো কৰি থৈ যাব, সকলোকে ইমানতে আজি বিদায় ললো, সকলোকে থেংক ইউ চ' মাছ, তাৰ বাবে ধন্যবাদ।